হাই বন্ধুসকল, মই অইন এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ আগত। ৰিপৰ্টিং কৰোঁতেতো বহুত গোবৰ বা ভাৰ্মি কম্পষ্ট কিবা কিবি দি ফালে আপুনি ৰিপৰ্টিং কৰিলে, গছজোপা ৰুলে, ফুলজোপা ৰুলে, প্লান্টিং কৰিলে, কিন্তু বৰষুণ ইমান হয়, এতিয়া ৰ'দো দিব, তাৰপিছত লাহে লাহে ইয়াৰ সাৰবিলাক নোহোৱা হ'ব, গছডালো ডাঙৰ হ'ব, শিপাব ধৰিব, তেতিয়া কি সাৰ দিব? একচুৱেলি মই কি কৰোঁ, মই হ'ল এই যে কয় নহয় পিয়ৰ শাকাহাৰী আৰু কিছুমান আধা শাকাহাৰী, তাৰমানে কণীটো খায় বাকী একো নাখায়, মাছ মাংস। ঠিক তেনেকৈ মোৰো তেনেকুৱা। একচুৱেলি মই অৰ্গেনিক। মই যেতিয়া শাক পাচলি ৰুওঁ, ইফালে মোৰ শাক পাচলি আছে, দেখাইছোঁ মই আপোনালোকক স্ক্ৰীণত, সেইবোৰত মই অৰ্গেনিক কৰোঁ। তাৰমানে মোৰ গোবৰ প্লাছ অন্যান্য কিবা কিবি মই ইউজ কৰোঁ, যিটো মই কেতিয়াও তাৰমানে ৰাসায়নিক সাৰ মই ইউজ নকৰোঁ। ফুলৰ ক্ষেত্ৰতো মই প্ৰায় ৰাসায়নিক সাৰ ইউজ নকৰোঁ। কেতিয়াবাহে মই NPK বা কিবা এনেকৈ দিব লগা হ'লে মই চাই চিতি কেতিয়াবা দিওঁ। কিন্তু মই কেনেকৈ অৰ্গেনিক কৰোঁ, এইবোৰত মই কেনেকৈ মাজত মই সাৰ দিওঁ, সেইটো মই আপোনালোকক অলপ দেখাব বিচাৰিছোঁ। আপোনালোকৰ হয়তো উপযোগী হ'ব পাৰে, কিছুমানে জানিব পাৰে, জনাসকলে স্কিপ কৰি যাব, আৰু নজনাখিনিয়ে ভিডিঅ'টো চাব শেষলৈকে। মই দেখুৱাইছোঁ। কল খাই উঠাৰ পিছত কলৰ বাকলি লৈ ল'ব, যিকোনো কলৰ বাকলি, আৰু সেয়া এদিন বা এটলিষ্ট 2 ঘণ্টা চোকা ৰ'দত শুকাই ল'ব। তাৰপিছত চাউল ধোৱা পানী পেলাই নিদিব, বাল্টিঙত জমা কৰি ৰাখিব। এই কলৰ শুকাই যোৱা কলৰ বাকলিকেইটা দি দিলোঁ তাতে। তাৰপিছত পিঁয়াজৰ বাকলিৰ পৰা বহুতখিনি গছ গছনিৰ কাৰণে ভিটামিন পোৱা যায়, পটাছিয়াম কলৰ বাকলিটো থাকে। চব্জি কাটি পেলাই দিয়া, মানে বাছি থোৱা চব্জিবিলাকৰ পেলাই দিয়া বস্তুখিনি, ভাগখিনি অলপ টুকুৰা কৰি ল'ব, ডাঙৰখিনি একেলগে দি অলপ পানী চানী দি লৈ অকণমান পানী মিক্স কৰি এনেকৈ কৰি থৈ দিব। বেলেগ এটা বাল্টিঙত আমি এতিয়া থৈ দিম। 10 পৰা 15 দিন, কেতিয়াবা 20 দিনো হ'ব পাৰে। বনাই হ'ল আমাৰ এইটো, কিন্তু এইবাৰ বৰষুণ বহুত দিনলৈ দিলে কাৰণে অলপ বেছি দিন থাকিলে, কাৰণ বৰষুণ দি থাকিলে টাবত দিব নালাগে, এইটো একো কাম নহ'ব, ধুই যাব চব। চ' মই ইয়াত লৈছোঁ এইটো 1 লিটাৰৰ এটা টেমা, মই 1 লিটাৰ ল'লোঁ। এতিয়া 1 লিটাৰ মই ইয়াতে চাকনি এখন লৈ এনেকৈ মই ছানি ল'ম বস্তুটো। মই ইয়াত এইটো ডাইলুট কৰিব লাগিব, ডাইলুট কৰি 10 টাইমছ মই ডাইলুট কৰি ল'ম, নহ'লে গছডাল মৰি যাব। এইটো বহুত ষ্ট্ৰং হৈ আছে এতিয়া। মই এইটো 1 2 3 4 5, এইটো অকণ গোন্ধাব দেই, যেতিয়া আপোনালোকে থয় ঘৰৰ ভিতৰত থ'ব নোৱাৰে বা বাৰাণ্ডাত থ'ব নোৱাৰে। 8 হৈ গ'ল, ডাইলুশ্যন হৈ গ'ল মোৰ এতিয়া। এইটো ছেফ টু গিভ ইন দ্য প্লাণ্টছত দিবৰ কাৰণে ছেফ। ইন কেছ কিবা কাৰণত মানে ইয়াৰ পৰা যদি ফাংগাছ হৈ যায় গছত, দিগদাৰ হ'ব পাৰে, গতিকে অকণমান চাৰ্ফ পাউডাৰ লৈ ল'ব। চাৰ্ফ নহয় দেই, কাপোৰ ধোৱা নহয়, চাৰ্ফ পাউডাৰ। মই যোৱাবাৰ ভিডিঅ'ত কৈছিলোঁ, চাৰ্ফ পাউডাৰ অকণমান দি দিব ইয়াতে, 1 চামুচমান দি দিলে হ'ল। ই কণ্টেক্ট ফাংজিচাইড হয়, ই আপোনাৰ গছডালত ফাংগাছ লগাৰ পৰা বচায়। যদি এই পাউডাৰটো নাই, আপোনালোকে ডালচেনিৰ গুড়াও দিব পাৰে, আৰু অৰ্গেনিক হ'ব তেতিয়া। এতিয়া অকণ ল'লোঁ, এতিয়া অকণ ডাঙৰ, টাবটোও ডাঙৰ, ইয়াত এনেকৈ দি দিলোঁ। চিম্পল, লাইক আপুনি যেনেকৈ পানী দিয়ে তেনেকৈ দি দিলে। ইয়াত অকণ দি দিলোঁ, ইয়াত অকণ বাছ, এনেকুৱাই কৰোঁ মই। চ' এনেকৈ অৰ্গেনিক শাক পাচলি মই পেলাই নিদিওঁ। বৰষুণ দিলে আকৌ মই ৰিপিট কৰিম, কাৰণ আছে মোৰ ডাইলুশ্যন কৰিব লগা বহুতখিনি। চ' ভিডিঅ'টি কেনেকৈ লাগিলে অলপ কমেণ্টছত জনাব, আৰু নিশ্চয় ট্ৰাই কৰি চাওক, বহুত কামত দিয়ে। আপুনি বেলেগ সাৰৰ মাথা মাৰিবই নালাগে। পিছত যেতিয়া বুগেনভিলিয়াবিলাক ফুলিবলৈ হ'ব, লাইক ছেপ্টেম্বৰ লাষ্ট বা অক্টোবৰ আৰম্ভণিত, তেতিয়া কি সাৰ দিব, আকৌ অৰ্গেনিক, মই সেইটো পৰৱৰ্তী ভিডিঅ'ত দেখুৱাই দিম। চ' ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যদি ভাল লাগিছে লাইক এটা কৰিব, আৰু আনলৈও ঠেলি দিব ভিডিঅ'টো, যাতে তেওঁলোকৰো লাভ হয়। থেংক ইউ।